আৰু প্ৰতিদিন টাইমৰ মুখ্য পৰিচালনা সঞ্চালক স্মিতাক্ষী বৰুৱা মেমকো আমি প্ৰণতি প্ৰজন কৰিবলৈ অনুৰোধ জনাইছোঁ। মুখ্য সম্পাদক নীতুমণি শইকীয়া ছাৰ আৰু সকলো সন্মানীয় অতিথিকে ধন্যবাদ জনাইছোঁ। আৰু এইধৰণে আজিৰে পৰা আৰম্ভ হ'ল ইয়াৰ লগতে আছে জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈকো আমি হয় আৰু ইয়াৰ অনিল কাপুৰ ডাঙৰীয়া আমাৰ সৈতে আছে, তেখেতকো আমি বন্তি প্ৰজন কৰিবলৈ অনুৰোধ জনাম। আৰু ইয়াৰ বিশিষ্ট তথা জনপ্ৰিয় অভিনেতা কপিল বৰা লগতে আমাৰ উপস্থিত সন্মানীয় অতিথি অনিল কাপুৰ ডাঙৰীয়াকো এয়া বন্তি প্ৰজন কৰা হৈছে। আৰু প্ৰতিদিন টাইমৰ মুখ্য বিশিষ্ট লেখিকা মাইনী মহন্ত বাইদেউ আমাৰ সৈতে আছে। আৰু ইয়াৰ চিত্ৰ জগতৰ আটাইতকৈ জনপ্ৰিয় অভিনেতা যতীন বৰা, যতীন বৰা ডাঙৰীয়া যিহেতু আমাৰ সৈতে আছে, গতিকে আমাৰ এই নন্দিনী মেলা যিহেতু আৰু ইয়াত বিকেফৰ আৰ জে এটি চিনাকি মাত সকলোৱে শুনি থাকে, এটি মিঠা অন্ধস্বৰ, গতিকে আৰু ইয়াত আৰু জালিয়ালৈ আগ্ৰহ হৈছে, গতিকে অকণমান বিহু আহি আছে আৰু লগতে এই মেলাখনৰ কথা আহি কেনেকুৱা। থেংক ইউ ছ' মাছ। প্ৰথমতে সমূহ অসমবাসীকে আগতীয়াকৈ ৰঙালী বিহুৰ শুভকামনা জনাইছোঁ। যিহেতু ইলেকশ্যনছ আছে, কিন্তু বিহু বুলি কোৱাৰ লগে লগে আমাৰ ৰক্ষা নাই আৰু আমি সকলো সাজু। আৰু এই মেলাখনৰ সৈতে আচলতে এটা ব্যক্তিগত সম্পৰ্ক, কাৰণ স্মিতাক্ষী মোৰ এগৰাকী খুব ভাল বন্ধু আৰু স্মিতাক্ষীয়ে পদক্ষেপটো লোৱাৰ কাৰণে আৰু প্ৰতিদিন গোষ্ঠীৰ পদক্ষেপটো লোৱাৰ কাৰণে মোৰ বিৰাটেই বেছি ভাল লাগিছে। কাৰণ এখন সুন্দৰ মঞ্চ দিয়া হ'ব বিভিন্ন কেইগৰাকী বিশেষকৈ মহিলাসকলক, তেওঁলোকৰ নিজৰ যি আৰ্ট আছে বা আমাৰ যি কালচাৰ আছে সেয়া আগুৱাই নিয়াত। আৰু মই ভাবোঁ যে আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলত ইমান ভাল ভাল টেলেণ্ট আছে, সকলোৱে এখন ভাল মঞ্চ পোৱাটো উচিত। আৰু গোটেই প্ৰতিদিন গোষ্ঠীয়ে বহু বছৰৰ পৰা আচলতে অসমবাসীক বা অসম বা উত্তৰ পূৰ্বাঞ্চলক আগুৱাই নিয়াত সহায় কৰিছে। লগতে ষ্টয়কো জড়িত হৈ আছে, ছাজমা আৰু কষ্টফ মোৰ খুব ভাল বন্ধু, তেওঁলোকেও খুব ভাল কাম কৰি আছে আৰু এনেদৰে ভাল কাম কৰি থাকক তাকেই কামনা কৰিছোঁ। পুনৰ এবাৰ 92.7 BKM যদিও ৰেডিঅ' পাৰ্টনাৰ নহয় গপশ্বপ হয়, তথাপিও 92.7 BKM-ৰ পৰিয়ালৰ তৰফৰ পৰা আৰু মোৰ তৰফৰ পৰা সকলোকে পুনৰ এবাৰ ৰঙালী বিহুৰ শুভকামনা জনাইছোঁ। ধন্যবাদ। মুখ্য সম্পাদকগৰাকীয়ে অমৃতা গগৈয়া সম্বৰ্ধনা জ্ঞাপন কৰিব। গতিকে ধন্যবাদ জ্ঞাপন কৰিছে ছাৰ। বিহু আহি আছে, লগতে এয়া আমাৰ আয়োজন শৈক সূৰ্যৰ সহযোগত, গতিকে কেনেধৰণৰ অনুভৱ আৰু আহি কেনেকুৱা লাগিছে অকণমান? প্ৰথমে উপস্থিত আটাইলৈকে আগতীয়াকৈ ৰঙালী বিহুৰ সেৱা শ্ৰদ্ধা আৰু মৰম জনাইছোঁ মাৰ্গালোখাৰে। আৰু প্ৰতিদিন আৰু নান্দিনীৰ অনুষ্ঠান যিহেতু বহু বছৰৰ পৰা বুলি ক'লে ভুল হ'ব, আচলতে মোৰ একদম কেৰিয়াৰৰ আৰম্ভণিৰ পৰাই প্ৰতিদিন চেনেলটোৰ লগত মই জড়িত হৈ আছিলোঁ। আৰু তেতিয়াৰে পৰা বিগত 10 বছৰে বিভিন্ন ধৰণে বিভিন্ন অনুষ্ঠানত প্ৰায় প্ৰতি বছৰে এই চেনেলটোৰ লগতে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ লগত জড়িত হৈ আছোঁ। আৰু এইবাৰ যি বিহুৰ প্ৰাক্ষণত, ৰঙালী বিহুৰ প্ৰাক্ষণত যি তেওঁলোকে মেলাৰ আয়োজন কৰিছে, ইয়াত যেতিয়া আহি পাই পেলাই এপাক ঘূৰোঁ বুলি চাৰিওফালে ঘূৰিলোঁ তেতিয়া দেখা পাইছিলোঁ, আৰু লগতে মই পঞ্চীবাক যেতিয়া সুধিছিলোঁ তেতিয়া জনাইছিলে যে নৰ্থ ইষ্টৰ অনিল কাপুৰ ডাঙৰীয়া তেখেতকো আমি মঞ্চত বিচাৰিছোঁ। সম্বৰ্ধনা জ্ঞাপন কৰিব প্ৰতিদিন টাইমৰ সঞ্চালক ঋষি বড়ো ডাঙৰীয়া, গতিকে আমি সম্বৰ্ধনা জ্ঞাপন কৰিম। এখনি ফুলাম গামোচা আৰু এটি উপহাৰৰ টোপোলাৰে সম্বৰ্ধনা জ্ঞাপন কৰিব প্ৰতিদিন টাইমৰ সঞ্চালকগৰাকীয়ে, প্ৰেচিডেণ্ট অফ এয়া টপ চেনেল। এখনি ফুলাম গামোচা, এখনি ফুলাম গামোচা আৰু এটি উপহাৰৰ টোপোলা আছে অকণমান ব্যৱহাৰ আপুনি যদি কয়। ধন্যবাদ। আজি খুব শুভ মুহূৰ্ত, আচলতে নন্দিনীৰে বহাগী মেলাত সকলোকে সম্ভাষণ জনাইছোঁ। সুন্দৰ কেইটামান দিন বিহুৰ আগে আগে আমি পাইছোঁ আৰু আমাৰ সৌভাগ্য যে অসমীয়া চলচ্চিত্ৰৰ কেইবাগৰাকীও তাৰকা যতীন বৰা, কপিল বৰা, অমৃতা আমাৰ মাজত উপস্থিত হৈছে। সকলোকে ধন্যবাদ জনাইছোঁ যে আহিছে আমাৰ অনুষ্ঠানলৈ।
আৰু আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা সকলোকে জনালোঁ। যিসকলে ইয়াত অংশগ্ৰহণ কৰিছে মহিলা উদ্যোগী, তেওঁলোকক হিয়া ভৰা সম্ভাষণ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ, সকলো ফালে শুভ হওক। নমস্কাৰ। নীতিমণি শইকীয়ালে আনিতে উপহাৰ টোপোলা ছাৰ, অকণমান যদি নন্দিনী মেলাৰ কথা কয়। নমস্কাৰ সকলোকে, ৰঙালী বিহুৰ আগতীয়াকৈ শুভেচ্ছা জনাইছোঁ আৰু গৌৰৱে এটি দিবলৈ কৈছে, এইটো একেলগে খুলিম তোমাক কথা দিছোঁ। পঞ্চীয়ে যিটো পদক্ষেপ লৈছে, মই প্ৰথমতে পঞ্চীৰ শলাগ লৈছোঁ। ইয়াত বিভিন্ন ধৰণৰ ভোগালী বিহুৱে হওক, ৰঙালী বিহুৱে হওক, বিভিন্ন ধৰণৰ কৰ্মশালা হয়। কিন্তু কিছুমান কৰ্মশালা কৰ্মশালাৰ কাৰণে হয় আৰু কিছুমান কৰ্মশালাৰ এটা সুকীয়া গুৰুত্ব থাকে। মই ভাবোঁ যে আমাৰ এই নন্দিনী মেলাখনৰ এটা সুকীয়া গুৰুত্ব আছে। ইয়াত ধৰক এই যে মুখাশিল্পক লৈ এখন কৰ্মশালা হ'ব দুদিন ধৰি, আমি হেমচন্দ্ৰ গোস্বামীৰ মুখাশিল্প চাবৰ কাৰণে আমি সদূৰ মাজুলীলৈ যাওঁ, কিন্তু গুৱাহাটীবাসীৰ কাৰণে এটা সুযোগ আৰু সুবিধা এই নন্দিনী মেলা, যে ইয়াত কেনেকৈ মুখাশিল্প প্ৰস্তুত হয় এই কৰ্মশালাখনত শিকিব পাৰিব, কোনোবাই চাব পাৰিব। এই যে ব্যতিক্ৰমী এটা পদক্ষেপ, সেইটোৱে এটা মই ভাবোঁ এটা নতুন মাত্ৰা দিব এই মেলাখন। ঠিক একেধৰণেৰে কিছুমান শিশুৰ মাজত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা হ'ব, তেওঁলোকে শাৰীৰিক মানসিক বৌদ্ধিক বিকাশৰ ক্ষেত্ৰত আমি যিবিলাক পদক্ষেপ লওঁ সেইবিলাকৰ এটা প্ৰভাৱ সদূৰ প্ৰসাৰী পৰে। আৰু ইয়াতো এই যে চিত্ৰাংকন প্ৰতিযোগিতাৰ পৰা দুই এটা তেনেকুৱা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব এই সময়ছোৱাত, তেওঁলোকে আনন্দ পাব, তাৰ উপৰিও তেওঁলোকে ক'ৰবাত কিবা এটা শিকিব। আৰু তাৰ বাহিৰে বাকীখিনি যি ইয়াত সকলোৱে কৈছে, মই কি ক'ম, বিভিন্ন ষ্টলবিলাক আহিছে, ইয়াত মহিলাসকলে যুৱতীসকলে এটা সুকীয়া গুৰুত্ব পাব, তেওঁলোককো মই শুভেচ্ছা জনাইছোঁ অংশগ্ৰহণ কৰাৰ কাৰণে। আৰু একো নকওঁ, আপোনালোক সকলোকে পুনৰবাৰ ৰঙালী বিহুৰ ওলগ জনালোঁ। আশা কৰিছোঁ আমাৰ নন্দিনী মেলাখনৰ যি তিনিদিনীয়া কাৰ্যসূচী, প্ৰত্যেকটো দিনেই আমি ৰাইজৰ সহায় সহযোগিতা পাম, আপোনালোকৰ মৰম ভালপোৱা পাম আৰু আমাৰ মেলাখনে সফল সমাপ্তি ঘটাব পাৰিব। ধন্যবাদ। পৰিচালন সঞ্চালক স্মিতাক্ষী বাইদেউ, গতিকে আমি সুমাইনী বাইদেউৰ দ্বাৰা এয়া সম্বৰ্ধনা জনাওঁ। আমি অভিনেতা কপিল বৰা এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হৈছে আৰু লগতে এটি আছে উপহাৰৰ টোপোলা। ধন্যবাদ বাইদেউ। গতিকে বিহু আহি আছে, তাৰ প্ৰাক্তনত আমাৰ এয়া আয়োজন, গতিকে কেনেধৰণৰ অকণ অনুভৱ। নমস্কাৰ সকলোকে, আৰু কি ক'ম, প্ৰতিদিনৰ যিকোনো অনুষ্ঠানলৈ আহি মই খুব ভাল পাওঁ। আজি সেইবাবে আহিছোঁ, এইটো প্ৰতিদিনৰ অনুষ্ঠান, নন্দিনী অনুষ্ঠান। আৰু ইয়াত মোৰ সদায় মোৰ এটা বস্তু খুব ভাল লাগে, হাতে বোৱা, হাতেৰে নিৰ্মাণ কৰা বস্তু। আৰু ইয়াত আমি সকলোৱে দেখিবলৈ পাম হাতেৰে নিৰ্মাণ কৰা বস্তু। হাতেৰে নিৰ্মাণ কৰা বস্তুৰ মূল্যই বেলেগ, আৰু মই আশা কৰিছোঁ যে ইয়াত আমি যিবিলাক বস্তু দেখা পাম সেইবিলাক মূলত হাতেৰে নিৰ্মাণ কৰা, হাতেৰে তৈয়াৰ কৰা সামগ্ৰী ইয়াত দেখিবলৈ পোৱা যাব। গতিকে তেওঁলোকক মই এই প্ৰচেষ্টাটোৰ বাবে ধন্যবাদ জনাইছোঁ, যে হাতে বোৱা বস্তু, হাতেৰে কৰা, ক্ৰিয়েট কৰা হেণ্ডক্ৰাফ্টছ ইয়াত দেখুওৱা হ'ব। আৰু নন্দিনীয়ে যিহেতু আয়োজন কৰিছে, এইটো জনপ্ৰিয় হৈ উঠিবই। যিসকলে ইয়াত আয়োজন অংশগ্ৰহণ কৰিছে, ইয়াত বিভিন্ন জেগাৰ পৰা আহি অংশগ্ৰহণ কৰিছে, তেওঁলোকক শুভেচ্ছা জনাইছোঁ, তেওঁলোকৰ এই প্ৰচেষ্টা সফল হওক, তাকে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু ভৱিষ্যতেও এনেকৈ আগবাঢ়ি লৈ যাওক, অসমৰ শিল্পকলা, অসমৰ হেণ্ডিক্ৰাফ্টছ, হেণ্ডলুমছ, সেইটোৱে সকলোতকৈ ডাঙৰ কথা, কাৰণ অসমৰ হেণ্ডলুমছৰ কোনো তুলনা নাই। ইমান ধুনীয়া হেণ্ডলুম চাগে ক'তো মানে গোটেই দেশতে খুব কম, গতিকে এনেকুৱা এটা বস্তু আপোনালোকে হাতত লৈছে, তাৰ কাৰণে আপোনালোকক মই কংগ্ৰেচুলেট কৰিছোঁ। আৰু কি ক'ম, অহা আগন্তুক নৱবৰ্ষ, ৰঙালী বিহু সকলোৰে বাবে ভাল হওক, শুভ হওক, তাকে মই কামনা কৰিছোঁ। সকলোৰে সুস্বাস্থ্য হওক, তাকে মই কামনা কৰিছোঁ। জয় অসম।